नमस्कार मैं पूजा मुहूर्त दीपा गुरुत्वपूर्ण खबर तिनिचुकियार बागजानर गैस निर्गमनस्थल भयंकर अग्निकाण्डर घटना प्रचंड विस्फोरण घटी गैस निर्गमनस्थल भयावह अग्निकाण्ड संघटित चौथ दिन धरी अहरहभावे गैस और तेल निर्गत हो सत्ताईस मेर निर्गत हो गैस और तेल परीक्षा निरीक्षार सिंगापुर विशेषज्ञर दल और विदेशी विशेषज्ञर दल आटनस्थल कितना तार पाशतो सफल नहल उल्लेखनीय भावे तिनिचुकियार बागजानर गैस निर्गमनस्थल दृश्यांश देखाई एनेदरे भयंकर अग्निकाण्डर घटना संघटित बागजानर गैस निर्गमनस्थल प्रचंड विस्फोरण घटी गैस निर्गमनस्थल भयावह अग्निकाण्डर सूत्रपात है चौध दिन धरी अहरहभावे गैस और तेल निर्गत हो स्थान और यह स्थान भयंकर अग्निकाण्डर घटना संघटित अग्निकाण्ड केन्द्र को त्रासर सृष्टि अंचलजुरी उल्लेखनीय भावे आवासिक गृह रखा ऊर चुबुरिया लोक सत्ताईस मेर निर्गत हो गैस और तेल परीक्षा निरीक्षार सिंगापुर विदेशी विशेषज्ञर दल अना कि तार पाशतो यह भयंकर अग्निकाण्डर घटना संघटित है और यह समग्र घटन केन्द्र को इतना चांचल्य सृष्टि अंचलजुरी जीतु यह भयंकर अग्निकाण्डर फल जीवकुल व्यापक क्षति साधन हर सम्भावना और समान्तराल भावे এই সমগ্র অগ্নিকাণ্ডৰ ঘটনাক কেন্দ্ৰ কৰি এটা দেখিবলৈ পোৱা গৈছে দোষাৰোপ কৰা হৈছে তেল বিভাগক যিহেতু আগতে তিনিচুকীয়াৰ বাগজানত যি নিৰ্গমনস্থলীৰ ভয়ংকৰ অগ্নিকাণ্ড সূত্ৰপাত হয় সেই ঘটনা যিহেতু সাতাইশ মেৰ পৰাই হৈ আছিল আৰু এই ঘটনাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে চৌধ দিন ধৰি অহৰহভাৱে গেছ আৰু তেল নিৰ্গত হৈ আছিল এই স্থানত আৰু তাৰ পাছতে এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে ভয়াবহ অগ্নিকাণ্ডৰ পাছতে অঞ্চলজুৰি ত্ৰাসৰ সৃষ্টি হৈছে আৰু সাতাইশ মেৰ পৰা নিৰ্গত হৈ থকা গেছ আৰু তেল পৰীক্ষা নিৰীক্ষাৰ বাবে সিংগাপুৰৰ পৰা বিদেশী বিশেষজ্ঞৰ দল অনা হৈছিল আৰু তাৰ পাছতো কিন্তু এক ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয় তিনিচুকীয়াৰ বাগজানত। দৃশ্যাংশ এনেদৰে তিনিচুকীয়াৰ বাগজানৰ গেছ নিৰ্গমনস্থলীত ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে আৰু এই ভয়ংকৰ অগ্নিকাণ্ড কেন্দ্ৰ কৰি অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰচণ্ড বিস্ফোৰণ ঘটি গেছ নিৰ্গমনস্থলীত ভয়াবহ অগ্নিকাণ্ডৰ সূত্ৰপাত হয় চৌধ দিন ধৰি অহৰহভাৱে গেছ আৰু তেল নিৰ্গত হৈ আছিল এই স্থানৰ পৰা সাতাইশ মেৰ পৰা নিৰ্গত হৈ আছিল গেছ তেল আৰু পৰীক্ষাৰ বাবে सिंगापुरर पर विदेशी विशेषज्ञर दल आहिसिल सोमवारे सोमवारे विशेषज्ञर दल अहार पाछत ए भयंकर अग्निकाण्डर सूत्रपात हय आजि आरु तिनिचुकियार बागजानर ए गैस निर्गमन स्थलित भयंकर अग्निकाण्ड हुवार पाछते एटा जीवकुललै लगते पशुकुललै एटा व्यापक ক্ষতি সাধন হওয়ার সম্ভাবনা নামি আহিছে উল্লেখনীয়ভাবে সেই স্থানত থকা অঞ্চলৰ যি সকল আবাসী আছিল সেই সকলক আবাস গৃহত রাখা হৈছে বুলি জানিব পৰা গৈছে উল্লেখনীয়ভাবে প্ৰচণ্ড বিস্ফোৰণৰ পাছতে এক ভয়ংকৰ যি অগ্নিকাণ্ডৰ সূত্ৰপাত হয় সেই সূত্ৰপাতৰ পাছতে এটা দেখিবলৈ পোৱা গৈছে অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে